আজি আমাৰ প্ৰত্যেকজন অসমীয়াৰ কাৰণে আজি এটা গৌৰৱৰ স্থল যে আমাৰ অসমীয়া ভাষাই স্বীকৃতি পালে, আমাৰ ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি পালে, আমাৰ অসমীয়া ভাষাই অৰিজিন ভাষা হিচাপে স্বীকৃতি পালে, আৰু এইটো কাৰণে আজি প্ৰত্যেকজন অসমীয়াই আমি গৌৰৱান্বিত হৈছোঁ। তাৰ লগে লগে কিন্তু এটা কথা লক্ষ্য ৰাখিব লাগিব যে আজি দীঘলীয়া পৰিক্ৰমা, বহু বছৰতে বছৰ আগতে আমি এই স্বীকৃতি পাব লাগিছিলে। আজি আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৃষ্ঠপোষকতা আৰু মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যি চৰকাৰ চলি আছে, সেই চৰকাৰৰ সিদ্ধান্তত আজি আমি অসমবাসী গৌৰৱান্বিত হৈছে যে অসমীয়াৰ অস্তিত্ব, অসমীয়া ভাষা সংস্কৃতিৰ অস্তিত্ব আজি এটা স্বীকৃতি লাভ কৰিছে। আৰু অসমীয়া যে ভাষা আমাৰ এটা ঐতিহ্যপূৰ্ণ ভাষা বা বহু পুৰণি ভাষা, সেই ভাষাটোৱে আজি বৰ্তমান স্বীকৃতি পালে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ পৃষ্ঠপোষকতাত আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বৰ যি চৰকাৰ চলিছে, সেই নেতৃত্বৰ চৰকাৰৰ সিদ্ধান্তত। আৰু সেইটো কাৰণে মই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইটোৱে সূচায় যে সঁচাকৈয়ে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমীয়া জাতিটোৰ হকে তেওঁ সৰ্বোচ্চ প্ৰকাৰে সৰ্বতোপ্ৰকাৰে কাম কৰি আছে। আৰু তাৰ উদাহৰণ হিচাপে আজি যি স্বীকৃতি লাভ কৰিলোঁ আমি ভাষাটোৱে, সেইটো এটা আমাৰ এটা ঐতিহাসিক এটা দিন বুলি ক'ব লাগিব, যোৱাকালি আমাৰ দিন। আৰু নিশ্চয়কৈ আমি প্ৰত্যেকজন অসমবাসীয়ে অত্যন্ত গৌৰৱান্বিত হৈছোঁ। নিশ্চয়কৈ আমাৰ যি স্বীকৃতি লাভ কৰিলোঁ ধ্ৰুপদী ভাষা, এইখিনি আমি আমাৰ ভাষাটো আমি যিদৰে আমি তাৰ ভৱিষ্যতৰ কাৰণে আমাৰ প্ৰত্যেকজন নতুন প্ৰজন্ম, আমাৰ বহুতো এনেকুৱা ধৰণৰ কথা আছে যে আমি আমাৰ কেতিয়াবা টাইম টু টাইম এইটো আহে যে আমি বহুতে অসমীয়া ভাষা কিছুমানে লিখিব নাজানো, ক'ব নাজানো, এনেকুৱা নতুন প্ৰজন্মৰ কিছুমান তেনেকুৱা আছে। এইটো আহ্বান জনাম যে প্ৰত্যেকজন অসমীয়াই যাতে আমাৰ যি মাতৃভাষাক লৈ গৌৰৱ কৰিবলৈ শিকিব লাগে। আৰু মাতৃভাষা আমি শিকাটো, মাতৃভাষা লিখিব জনাটো আমাৰ সকলোৰ কাৰণে এইটো কাম্য। আৰু সেইটো কাৰণে আগন্তুক দিনবিলাকত আমাৰ নতুন প্ৰজন্ময়ো আমাৰ অসমীয়া ভাষাক লৈ গৌৰৱ কৰিব শিকক, আৰু অসমীয়া ভাষাক আমি নিশ্চয়কৈ আগবঢ়াই লৈ যাব লাগিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।